अरे शुक्र भाई, मेरा भैया का तो मार डाला, जल्दी आ जाओ। कुकुर भाई आ जाओ, और सोरे शुक्र भाई आ जाओ, उसका भैया को तो मार दिया है, जल्दी से आ जाओ। বন্ধুসকল, আপোনালোকে এইটোক চিনি পাইছেই চাগে, এই জহনী জোঁৱাটোৱে বোলে চিনেমাখন বনাইছে। ইয়াৰ চিনেমাখনত বোলে আমাৰ নয়নতা বন্ধু চিনেমাখনো ফেইল। মোৰ মতে কিন্তু এই চিনেমাখন দেই অস্কাৰৰ বাবে মনোনীত হ'ব লাগে। আপোনালোকৰ কমেণ্ট কি মোক জনাবচোন, চাওকচোন অস্কাৰটোক চাই লওঁ ভালকৈ। একশ্যন ডাইৰেক্টৰ আকৌ আমাৰ বোলে হলিউডৰ পৰা আনিছে, ইমান ধুনীয়া একশ্যন, মানে ঘোচাটো মাৰিবই নালাগে, এনেই লাহেকৈ চুই দিলেই হ'ল আৰু, পৰিয়ে যায় মানুহ। মানে এক্টিংটো কিন্তু মানিব লাগিব আকৌ, ইমান ধুনীয়া এক্টিং কৰিছে, তেজ বমি কৰি গৈছে, কিন্তু চকু পিকে আছে আকৌ। পিষ্টলৰ লগত টোৱাহে দিয়ে, গুণ্ডা ফ্লেট হৈ পৰিয়ে যায়। গুলি ক'ৰ পাইছে নাজানো আৰু, আপোনালোকে জানে যদি ক'বচোন। কন এ লোক কাহা সে আতে হি, এক দুই তিনি চাৰি বোলে আমাৰ চুকু ভাই চবৰ ওপৰতে ভাই। ইয়াৰ মানে মোচন দেখি মোৰ মানে মুখতো হাঁহি ওলাইছে, বেলেগ ফালেও হাঁহি ওলাই গৈছে মোৰ, আপোনালোকৰ চাগে হাঁহি উঠিছে। গতিকে চুকু ভাইকে চিন দি পেলাই সাবস্ক্রাইবটো মাৰি দিয়ক পুৰা। সমাজ ৰে জহনি যোৱা মোচন চোৱা, তাৰ পিষ্টল ঘোৰা, তাৰ ষ্টাইল চোৱা, তেজ খোৱাটো, ইয়াৰ আগত আমাৰ জেমছ বনো ফেইল। আপোনালোকেও চাই আছোঁ মই, এতিয়ালৈকে ছাবস্ক্ৰাইবটো নাই কৰা, লাইক কমেণ্ট নাই কৰা, কওক কওক কওক, জলদি কওক, কৈ দিয়ক না। আজিলৈ ভিডিঅ'টো ইমানে আছিলে, আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে, আজিলৈ বাই।